নজনাকে কেতিয়াবা বহুত কথাই হৈ যায়, যেনেকুৱা আজিৰ দৰে। আৰু হয়তো নজনাকে আপোনাৰ কাৰণেও কোনোবা ৰৈ থাকে আপোনাক মৰম যাচিবৰ কাৰণে, সন্মান দিবলৈকে। আৰু কাৰ কেতিয়া কাৰ ঘৰত কোনখাজ ভাত মিলিব, কোনটো দিন আহিব, সেইটো হয়তো কোনেও গম নাপাব। তেনেকুৱা এটা দিনে আমাৰ জীৱনলৈকে আহিল আৰু আজি সেই দিনটোৰে আৰম্ভ কৰিম আৰু আপোনালোকক দেখাই যাম। তো ভিডিঅ'টো চাই নিশ্চয় ভালেই পাব। আৰু যিসকলে মোৰ লগত ক্লাছ কৰিম বুলি ভাবি আছে, সোনকালে ডেটকেইটা নোট কৰি ল'ব। গুড মৰ্ণিং সকলোকে, আকৌ এটা ভিডিঅ'ৰ সৈতে আপোনালোকক স্বাগতম জনালোঁ। আজি শিৱসাগৰৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু খুব ধুনীয়া ঠাই এডোখৰৰ পৰা, আমাৰ ঐতিহাসিক মন্দিৰ এয়া শিৱদৌলৰ ওচৰৰ পৰা মই আহিছোঁ এক্সেছ বাৰৰ ক্লাছ দিবলৈকে। ভাবিলোঁ 17 চনতে আহিছিলোঁ শিৱদৌললৈকে, তাৰপিছত যদিও যোৱা মাহত আহিলোঁ এক্সেছ বাৰৰ ক্লাছ দিবলৈ, কিন্তু মোৰ অহা নহ'লে ক্লাছত ব্যস্ত হৈ থকাৰ কাৰণে। আৰু যিহেতু এদিনীয়াকৈ আহিছিলোঁ, আজিও এদিনীয়াকৈ আহিছোঁ, কিন্তু ৰাতিপুৱা ধুনীয়াকৈ হোটেলত গা পা ধুই ভাবিলোঁ আজি মন্দিৰটো এবাৰ দৰ্শন কৰোঁ, শিৱবাৰৰ ওচৰলৈকে যাওঁ। আৰু খুব ভাল লগা এটা পৰিৱেশ হয়, আপোনালোককো দেখাব চেষ্টা কৰিম। আমি আহিছোঁ আজি আলস্মিতা আৰু এইপিনে মোৰ মানুহজনে চাকি দি আছে ধুনীয়াকৈ। এতিয়া আমি চাকি তাকি দি লওঁ, অকণমান দৰ্শন কৰোঁ, আপোনালোকক অকণমান দেখাই দিলোঁ দেই। খুব ধুনীয়া শিৱদৌল, বহুত মনটোৱে কিবা পবিত্ৰ লাগি গৈছে। আৰু বহুত দিন, বছৰৰ পিছত আহিছোঁ, তেওঁলোকে বাৰু যোৱা মাহতো আহিব পাৰিছে, আহিছে মানে সময়টো ওলাই কিনে যেনেকৈ নহওক, কিন্তু মই ক্লাছত আছিলোঁ যিটো আহিব পৰা নাছিলোঁ। আজি সময় আছে, এতিয়া 9:30 বাজিছেহে, 9:30 পৰা ক্লাছ আৰম্ভ হ'ব, ধুনীয়াকৈ মই মন্দিৰ দৰ্শন কৰি যাব পাৰিম। তো ভাল লগা এটা পৰিৱেশ আপোনালোককো দেখাই দিলোঁ, সকলোৰে ভাল হওক, শিৱবাই সকলোৱে মংগল কৰক। আৰু সেয়া আৰু এনেকৈ মাজে মাজে ক্লাছত অহাৰ এক্সেছৰ থ্ৰুৱেদিয়ে মানে আহিব পাৰিছোঁ, সেয়াও সম্ভৱ। থেংক ইউ। আপুনি যেতিয়া কিছুমান কাম মনেৰে বিচাৰিব, তেতিয়া এনিভাৰ্চাৰী আপোনাক দিবই দিব। ছেম তেনেকুৱাই আমাৰো হ'ল, আমি এইবাৰ দুদিনীয়াকৈ থাকিম বুলি আহিছিলোঁ, এদিন শিৱসাগৰ ঘূৰিম আৰু আনদিনাখনে ক্লাছ দিম। কিন্তু লিউৰ যিহেতু আমাৰ বসন্ত ওলাইছিল, যিটো আই বুলি কয়, তো বসন্ত ওলাইছিল যিহেতু তাক আনিব নোৱাৰিলোঁ আৰু এদিনীয়াকৈ আহিলোঁ, যিহেতু ৰাতি আহিছোঁ, দিনটো থাকিম আৰু গধূলি ৰিটাৰ্ণেই হ'ম, তাক যিহেতু এৰি থৈ আহিছোঁ। কিন্তু ভগৱানে মিলাই দিলে, চব পটককৈ মোৰ মনত পৰি গ'ল, এতিয়াতো 6 বজাতে যিহেতু পালোহি আমি, যদি আমি সোনকালে গৈ কিনে মন্দিৰৰ পৰাও দৰ্শন কৰি আহিব পাৰোঁ, মনত জাষ্ট ভাবিছিলোঁ, ভবা কথাটো কিন্তু মোক এনিভাৰ্চাৰী মিলাই দিলে, মানে এদিনতে আহিও ইমানখিনি সম্ভৱ কৰি দিয়াৰ কাৰণেও ধন্যবাদ জনাইছোঁ ভগৱানক। আৰু এইপিনে আহিছোঁ বৰপুখুৰীৰ পিনে, কিন্তু ইয়াতে দেখিলোঁ প্লাষ্টিকৰ বটলৰে ধুনীয়া ঘৰ আৰু লগতে চকী এখন বনাই থৈছে, ভালেই লাগিছে। আহি পালোহি বৰপুখুৰী, ভাবিছোঁ ইয়াতে যিটো কাছ মাছ আৰু হাঁহবিলাক চৰি থাকে আৰু চাই খুব ভাল লাগে, তাত অকণমান বিস্কুট খুৱাম বুলি আহিলোঁ ৰাতিপুৱাই মনটো যে এনেকুৱা ভাল লাগিলে নহয় এইবিলাক দেখি, লিৱে আহিলে বৰ ভাল পালে হয়, কিন্তু বেচেৰাক আনিব নোৱাৰিলোঁ, নেক্সট টাইম গা ভাল পালে তাক নিশ্চয় আনিম, জ্বৰ চৰ হ'লেও আনিব পাৰি, কিন্তু যিহেতু বসন্তে ওলালে ঘৰৰ পৰা ওলাব নোৱাৰি, উপায় নাই, যি হওক মন্দিৰৰ পৰা আহিয়ে পালোহি ক্লাছ, এয়া ক্লাছ শেষ হোৱাৰ পিছত এইবিলাক সন্মান। তো আমাৰ বাচন ইয়াতে তেখেতে দিলেও শিকিলেও, আৰু ইয়াত এতিয়া আমাৰ চাহিদা কৰিবৰ কাৰণে আমাৰ ইয়াত আজিকালি শিৱসাগৰ প্ৰেক্টিছ আমাৰ হৈ গৈছে, আপোনালোকে যদি সুবিধা উঠে কৰিব বিচাৰে আমাৰ ইয়াত প্ৰেক্টিচনাৰ আছে, আপোনালোকে মোক যোগাযোগ কৰিলেও আপোনালোকে পাব, তেওঁলোকৰ হাতেৰেও বাৰচান কৰিব পাৰিব, তেওঁলোক খুব ধুনীয়াকৈ বাৰচান কৰি শিকি এতিয়া ডিব্ৰুগড়ত শিকিছে, আজি প্ৰেক্টিচনাৰ হৈ আহিলে, তেওঁ কৰিছে হেৰি এইপিনে দেখাব পাব, মোৰ তাত শিৱসাগৰতে কৰিছিলে আৰু এওঁলোকে খুব ভাল কাম কৰি আছে দেই। আৰু এওঁতো কিবা কিবি প্ৰমাণো পাইছে ন, আপোনাৰ কি কি ভাল হ'ল কওকচোন, নিজৰ গিফ্ট আছিলে, নিজৰ পৰিৱেশ আৰু মানে তেওঁ হস্পিটেল হস্পিটেল ডিব্ৰুগড় নিয়ে আনে আৰু 2-3 মাহৰ পিছতে আকৌ মানে তেজ দিব লগা খুব প্ৰপনিত উঠে, তাৰপিছতে এতিয়া মই দিয়াৰ পিছত
খুব ধুনিয়াকে ক্লাছটো কমপ্লিট হৈ গ'ল আজি শিবসাগৰত আৰু এতিয়া দাদাহতৰ ঘৰত আজি নিমন্ত্ৰণ ৰাখিছে ইমানে জোৰ কৰি মাতি মাৰিছে মাৰিছে যোৱাবাৰ শিবসাগৰত আহোঁতে দাদাহঁতে মোক পাৰ মাংস বনাই খুৱাইছিলে মনত আছে চাগে আপোনালোকৰ আৰু আজি তেওঁলোকৰ ঘৰত আনি কিনে আমাক ইমান মানে আয়োজন কৰিছে চক আমি ৰুটি খাম কৈছোঁ তেওঁলোকে ৰুটিৰো ব্যৱস্থা কৰিছে এনেকুৱা মানুহ পাবলৈ নাই দেই কিন্তু আৰু এয়া ভণ্টি ইলাজ কৰি আছে এয়া বাবু আমাৰ বাবু বাৰ্চ দিয়ে দেই আপোনালোকে যদি শিৱসাগৰত বাৰ্চ ল'ব বিচাৰে বাবুৰ হাতত ল'ব পাৰে আৰু আমাৰ এখেত দিয়ে ডাঙৰীয়াই বাৰ্চ দিয়ে ব্যস্ত খোৱা পথ এতিয়া খাই লওক বহুত ধুনীয়া অলি সঁচাকৈ দেই বহুত ধুনীয়া ইমান সৰু ছোৱালীজনী হয় ইমান ধুনীয়া বস্তু বনাব জানা খাই বৈ ধুনীয়াকৈ ফটো চটো উঠিলোঁ উঠি কিনে এতিয়া আকৌ তেওঁলোকে আমাক থ'বলৈও আহিছে আৰু ৰাতি শিৱদৌলটো চকচোন ইমান ধুনীয়া লাগিছে অকণমান দেখাই দিলোঁ সঁচাকৈ নভবাকৈ হাঁ এইবিলাক নিস্বাৰ্থ মৰম ভালপোৱা থেংক ইউ ইউনিভাৰ্ছ আৰু সকলো ভালে থাকক আজি ভিডিঅ'টো এইখিনিতে দিলোঁ ভগৱানে মংগল কৰক সকলোৰে